মানে শাস্ত্রীয় সমল থাকিব লাগে, গতিকে বগেজাৰী শাস্ত্রীয় সমল নাই, বগেজাৰী গীতৰ লিখকৰ নাম নাই। আমি জানিব পাৰিছো যে বগেজাৰী বাইদেউ লিখা গীত, তথাপি তেখেতৰ নাম নাই। তথাপিতো আমি আমি তথ্য বিচাৰি আমি পাইছো যে বগেজাৰী বাইদেউ এই গীতবোৰ ৰচনা কৰিছিল, আৰু বগেজাৰী গীতবোৰ মানুহৰ মুখে মুখে প্ৰচলিত হৈ কাহিনী গীতৰ দৰে ইতালৈ বৰ্তমান আহিছে। গতিকে সেইকাৰণে বগেজাৰীটো সম্পূৰ্ণ লোককৃষ্টি বুলি কোৱা হয়। বগে ৰাজ্য আছিল দক্ষিণ কামৰূপৰ বামনি গাঁও। মই ৰজাজনৰ মই নাম ক'ব নোৱাৰিম এতিয়া, আমাৰ ভূবিন ছাৰে হয়তো সেইটো কথা ক'ব। চাৰিজনী ছোৱালী আছিল, সেই চাৰিজনী ছোৱালীৰে বগেজাৰী, বহুৰুঙি, খোপাৰাঙি আৰু তৰেং পাগেলি। বগেজাৰীয়ে বগেজাৰী গীত গালে আৰু বহুৰুঙিয়ে গোৱালপাৰাত গৈ বহুৰুঙি বুলি এটা কৃষ্টি আছে, তেখেতৰ গানবিলাক তাতে গোৱালপাৰাৰ লোকসকলে গায়। তাৰ মাজত দুটা পাৰ্থক্য আছে অলপমান গান দুটা। বহুতে ভাবে যে বহুৰুঙি আৰু বগেজাৰী একেই, কিন্তু একেই নহয়। তাৰমানে তাৰ সুৰ কথাবিলাক একেই, গানৰ যিবিলাক কথা সেইবিলাক একেই, কিন্তু সুৰ অলপ ডিফাৰেঞ্চ আছে, বেলেগ বেলেগ। ৰাভাদেউ, আপুনি খুব সুন্দৰকৈ কথাখিনি ব্যাখ্যা কৰিলে, তাৰ কাৰণে আপোনাক বহুত ধন্যবাদ। আকৌ লগ পাম।